নমস্কাৰ মই অবিনাশ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এটি নতুন ভিডিঅ'ৰ সৈতে। আৰু ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক এটা স্কলাৰশ্বিপৰ কথা কৈছিলোঁ। সেই স্কলাৰশ্বিপটোত এপ্লাই কৰিবলৈ যাওঁতে আপোনালোকে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে। আপোনালোকে কেনেদৰে এপ্লাই কৰিব, যোনটো মবিলিটি গ্ৰাণ্ট আপোনালোকৰ দেখিবলৈ পাইছে, এইটো গাৰ্লছ ষ্টুডেণ্টৰ স্কলাৰশ্বিপ। এই স্কলাৰশ্বিপটোত আপোনালোকে কেনেদৰে এপ্লাই কৰিব গোটেই প্ৰচেছটো আপোনালোকক দেখাবলৈ গৈছে। আৰু লাষ্ট ডেটো আপোনালোকে ইয়াত দেখিবলৈ পাইছে, লাষ্ট ডেট দিছে ছাবমিছন অফ অনলাইন এপ্লিকেশ্যন 14 জানুৱাৰী 2023। ইয়াৰ আগত আপোনালোকে কৰিব লাগিব। এতিয়া কেনেকৈ কৰিব, প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। যিহেতু আপোনালোকে প্ৰথম অনলাইন কৰিব, সেইটো কাৰণে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তাৰপিছতহে আপোনালোকৰ বাকী প্ৰচেছখিনি হ'ব। আৰু ইয়াত গোটেইখিনি কথা দি দিছে আপোনালোকে যোনটো ৱেবছাইট, এই ৱেবছাইটটোৰ লিংক আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যাব। সেই ডিছক্ৰিপশ্যনত গৈ পেলাই আপোনালোকে সেই লিংকটোত ক্লিক কৰি পেলাই এই যোনটো ইণ্টাৰফেচ আছে ইয়ালৈ আহিব পাৰিব। আৰু ইয়াত গৈ পেলাই আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। প্ৰথমতে আপোনালোকে ইয়াত ওপৰত যোনটো ৰেজিষ্ট্ৰেশ্যন দেখিবলৈ আছে, ৰেজিষ্ট্ৰেশ্যন নিউ এপ্লিকেণ্ট, ইয়াত আপোনালোকে ক্লিক কৰিব। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহি যাব, য'ত আপোনালোকে ফাৰ্ষ্ট নেম, মিডল নেম, লাষ্ট নেম, মোবাইল নাম্বাৰ দিব লাগিব আপোনালোকৰ। তাৰপিছত ডেট অফ বাৰ্থ, জেণ্ডাৰ লিষ্টত আপোনালোকে ফিমেল ছিলেক্ট কৰি পেলাই ডিষ্ট্ৰিক্টটো আপোনালোকে ছিলেক্ট কৰি পেলাই তলত যোনটো কেপচা কোড দিয়া আছে সেইটো এণ্টাৰ কৰাৰ পাছত আপোনালোকে ছাবমিট কৰিব লাগিব। আৰু তলত উল্লেখ কৰি দিছে যে আফটাৰ ফাইনেল ছাবমিট এন OTP উইল বি চেণ্ড ইউৰ মোবাইল নাম্বাৰ। যিহেতু বহুতে প্ৰশ্ন কৰি আছে যে OTP নাযায় মোবাইল নাম্বাৰলৈ কি কৰিম, কেনেদৰে কৰিম, গোটেই প্ৰচেছটো আপোনালোকে চাই গৈ থাকক, গম পাব। প্ৰথমতে আপোনালোকে যেতিয়া গোটেই ডিটেইলছখিনি ফিল কৰা হৈ যাব, তাৰপাছত কেপচা কোডটো এণ্টাৰ কৰাৰ পাছত যেতিয়া আপোনালোকে ছাবমিটত ক্লিক কৰিব, তাৰপাছত আপোনালোকৰ এনেধৰণে আহি থাকে, কোনো ধৰণৰ বেলেগ একো নেদেখুৱায়। আপোনালোকে ভাবি লয় যে কোনো ধৰণৰ ছাবমিট হোৱা নাই, কিন্তু আপোনালোকৰ ছাবমিট হৈ গ'ল। এতিয়া কেনেদৰে আপোনালোকে লগ ইন কৰিব সেইটো দেখুৱাই আছোঁ। আপোনালোকৰ এনেদৰে অলপ দেৰি থকাৰ পাছত কি হ'ব, যোনটো আপোনালোকৰ হোম পেজ সেইটো আকৌ খোল খাই আহি যায়, এনেদৰে আপোনালোকে দেখিবলৈ পাইছে। লগ ইনৰ কাৰণে আপোনালোকে দুটা অপশ্যন দেখিবলৈ পাইছে, ওপৰত এটা আছে লগ ইন নিউ এপ্লিকেণ্ট আৰু তলত আছে এইটো লগ ইন এপ্লাই নাও। এই দুটাৰ ভিতৰত আপোনালোকে লগ ইন এপ্লাই নাওত যদি ক্লিক কৰে, কিছুমানত আপোনালোকৰ কি হয়, মোবাইল নাম্বাৰটোত আপোনালোকে OTP চেণ্ড কৰিব পাৰিব। আৰু আপোনালোকে যদি ওপৰত যোনটোত মই ক্লিক কৰিলোঁ সেইটোত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত মোবাইল নাম্বাৰটো, তলত আপোনালোকে ডেট অফ বাৰ্থটো যেতিয়া ফিল কৰিব, যোনটো আপোনালোকে ছাবমিট কৰিছিলে, আপোনালোকে ভাবিছিলে যে ছাবমিট হোৱা নাই, ডেট অফ বাৰ্থটো যেতিয়া আপোনালোকে ফিল কৰিব, তাৰপিছত কেপচা কোডটো দি পেলাই যেতিয়া আপোনালোকে শুদ্ধকৈ ছাইন ইন কৰিব, তেতিয়া আপোনালোকৰ ছাইন ইন হৈ যাব। যেতিয়া আপোনালোকৰ ছাইন ইন হ'ব, তাৰপিছত আপোনালোকৰ যোনটো পেজ আপোনালোকক সেইটো দেখুৱাই আছোঁ, গোটেইখিনি আপোনালোকে ফিল কৰি ল'ব, ডেট অফ বাৰ্থটো শুদ্ধকৈ ফিল কৰিব, তাৰপিছত ছাইন ইনত ক্লিক কৰিব। ছাইন ইন হোৱাৰ পাছত আপোনালোকৰ সন্মুখলৈ এনেকুৱা ধৰণৰ এটা ডাছবৰ্ড অ'পেন হ'ব, য'ত আপোনালোকৰ নামটো থাকিব, নেক্সট আপোনালোকৰ মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ এইখিনি থাকিব, তাৰপিছত নেক্সট আপোনালোকে এইখিনি পাৰ্চনেল ইনফৰ্মেশ্যনখিনি ফিল আপ কৰিব লাগিব। গোটেইখিনি আছে ইউনিক আইডি, ফাৰ্ষ্ট নেম, মিডল নেম, লাষ্ট নেম আপোনালোকৰ এইখিনি থাকিবই, আপোনালোকে পান নাম্বাৰ, জেণ্ডাৰ, ইমেইল এড্ৰেছ, ফেমিলি ইনকামটো ভৰাব, প্ৰেজেণ্ট এড্ৰেছ, পাৰ্মানেণ্ট এড্ৰেছ, এইখিনি আপোনালোকে ফিল আপ কৰি ল'ব। ফিল আপ কৰাৰ পাছত আপোনালোকৰ নেক্সট যোনটো অপশ্যন থাকিব, এইখিনি যেতিয়া আপোনালোকৰ ফিল আপ হৈ যাব, তাৰপাছত তলত যোনটো ছাবমিট অপশ্যন দেখিবলৈ আছে, ইয়াত কি কৰিব, ক্লিক কৰিব। এইখিনি ছাবমিট হোৱাৰ পাছত নেক্সট যোনটো অপশ্যন আছে আপোনালোকৰ এডুকেশ্যন ইনষ্টিটিউশ্যন ইনফৰ্মেশ্যন, ইয়াত আপোনালোকৰ এডুকেশ্যনৰ যোনটো ইনষ্টিটিউশ্যন আপোনালোকে য'ত পঢ়ি আছে সেই ইনষ্টিটিউশ্যনৰ ইনফৰ্মেশ্যনটো ইয়াত দিব লাগিব। ইনষ্টিটিউশ্যনৰ নেমটো আপোনালোকে ইয়াত ছিলেক্ট কৰিব, তাৰপিছত নেক্সট আপোনালোকে এইফালে আদাৰ ইনষ্টিটিউশ্যন আছে, ফুল এড্ৰেছ অফ ইনষ্টিটিউটৰ আপোনালোকৰ গোটেই এড্ৰেছটো দিব লাগিব, ডিপাৰ্টমেণ্ট ছিলেক্ট কৰিব, ডিউলি ষ্টাডিং আপোনালোকে ফাৰ্ষ্ট ছেমিষ্টাৰ, ছেকেণ্ড ছেমিষ্টাৰ কোনটো হয়, ডাটা লিষ্ট, পষ্ট গ্ৰেজুৱেট এইটো ছিলেক্ট কৰিব, ডেট অফ এডমিশ্যন ছিলেক্ট কৰিব, নেক্সট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব, নেক্সট আপোনালোকে মাৰ্ক অবটেইন ইন লাষ্ট এক্সামিনেশ্যন, অৰ্থাৎ আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ যোনটো মাৰ্কছ এইটো আপোনালোকে ইয়াত পুট কৰিব লাগিব, তাৰপিছত আপোনালোকে ছাবমিটত ক্লিক কৰিব। তাৰপাছত আহিব আপোনালোকৰ বেংক একাউণ্ট ইনফৰ্মেশ্যন, ইয়াত আপোনালোকে কি কৰিব লাগিব, নিজৰ একাউণ্ট হোল্ডাৰ নেমটো মানে নিজৰ নামটো দিব লাগিব, নেক্সট বেংকৰ নেমটো, ব্ৰাঞ্চ নেম, IFSC কোড, কনফাৰ্ম IFSC কোড, বেংক একাউণ্ট নাম্বাৰটো আপোনালোকে তলত দিব লাগিব, নেক্সট আপোনালোকৰ কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ সেইটো আপোনালোকে ইয়াত দিব লাগিব, মানে ডাবল ডাবল দিবলৈ কৈছে, IFSC কোড আৰু বেংক একাউণ্ট নাম্বাৰ। তাৰপাছত আপোনালোকে তলত যোনটো ছাবমিট অপশ্যন ইয়াত ক্লিক কৰিব লাগিব। নেক্সট আপোনালোকৰ যোনটো অপশ্যন আছে ডকুমেণ্টছ আপলোড, আপোনালোকে গোটেইখিনি কৰি গৈ থাকিলে গম পাব, যিহেতু মোৰ ওচৰত কোনো ধৰণৰ ইনফৰ্মেশ্যন নাই, সেইটো কাৰণে মই আপোনালোকক কৰি দেখাব পৰা নাই যে কোনোবা ষ্টুডেণ্টৰ ডাটা থাকিলে মই কৰিব পাৰিম। নেক্সট আপোনালোকৰ যোনটো ডকুমেণ্টছ আপলোড, ইয়াতো আপোনালোকে এটা এটা আপোনালোকে অপশ্যন ছিলেক্ট কৰিব, পাছপৰ্ট চাইজ ফটোগ্ৰাফ হ'লে ইয়াত আপোনালোকে চুজ ফাইল কৰি আপলোড কৰিব, নেক্সট আপোনালোকৰ ইনকাম চাৰ্টিফিকেট এনেধৰণে চুজ ফাইল কৰি পেলাই আপলোড কৰিব, গোটেইখিনি আপলোড কৰিব। আপলোড কৰাৰ পাছত লাষ্ট যোনটো আপোনালোকৰ অপশ্যন থাকিব সেইটো হৈ গ'ল ফাইনেল ছাবমিশ্যন। আপোনালোকে পাৰ্চনেল ইনফৰ্মেশ্যন দিলে, নেক্সট আপোনালোকে এডুকেশ্যন ইনষ্টিটিউট ইনফৰ্মেশ্যন গোটেইখিনি দিলে, নেক্সট আপোনালোকৰ বেংক একাউণ্ট নাম্বাৰ, ডকুমেণ্টছ আপলোড দিয়াৰ পাছত আপোনালোকে ফাইনেল ছাবমিশ্যন কৰিব পাৰিব। আৰু ফাইনেল ছাবমিশ্যনৰ পাছতে আপোনালোকৰ যোনটো অনলাইন প্ৰচেছ সেইটো কমপ্লিট হৈ যাব। আৰু যোনখন আপোনালোকে একনলেজমেণ্টখন পাব, সেইখন আপোনালোকে ফিউচাৰ ৰেফাৰেন্সৰ কাৰণে আপোনালোকে ডাউনলোড কৰি ৰাখিব পাৰে। আজিৰ ভিডিঅ'টো ইমান আছিলে, যদি আপোনালোকে ভাল পালে তেন্তে লাইক কৰি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱা আশাৰে জয় অসম।